ইয়াত পাহাৰ আছে নেকি মাছাত বিলাক নাই যে ৰাইজৰ ইয়াত পাহাৰ আছে নে নাই নাই তেতিয়া মই অকণমান বেলেগকে গাব লাগিব হয়নে নহয় পাহাৰে ধুনীয়া বুলি গালেতো নহ'ব অঁ বেলেগকে গাওঁ এই সৰ্বভোগৰ ধুনীয়া ছোৱালীজনী আচ্ছা সৰ্বভোগত পাহাৰ নাই কিন্তু ধুনীয়া ছোৱালী আছেনে নাই ল'ৰাবিলাকে ক'ব লাগে আছেনে ল'ৰাবিলাকক সুধিছোঁ আছে নাই আছে কিছুমানে কৈছে আছে কিছুমানে কৈছে নাই মই কিন্তু ধুনীয়া ধুনীয়া ছোৱালী দেখি আছোঁ বিৰাট ধুনীয়া ধুনীয়া ছোৱালী আছে সৰ্বভোগত তো আজি এই গীতটি সৰ্বভোগৰ একদম ধুনীয়া ধুনীয়া ছোৱালীখিনিৰ কাৰণে গাইছোঁ আচলতে চবেই ধুনীয়া গোটেই ছোৱালীখিনিৰ কাৰণে গাইছোঁ আজি ইয়াত থকা দেই সকলোৱে বঢ়াইকে সহযোগ কৰে ভাল লাগিব এই
Sampai